নমস্কার বন্ধুসকল, মই অমিজিত, আপোনালোকে চাই আছে আসাম চলন হেল্প ইউটিউব চেনেল। বন্ধুসকল, প্ৰতিদিনৰ দৰে আজিও সন্ধিয়া কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছোঁ আপোনালোকৰ মাজলৈ। খুবেই এটা গুৰুত্বপূৰ্ণ ভিডিঅ', আপোনালোকে ভিডিঅ'টো শেষলৈ চাই থাকিব। আৰু বন্ধুসকল, যদি এতিয়ালৈকে এইটো ভিডিঅ'ত লাইক কৰা নাই তেন্তে প্লিজ এটা লাইক কৰি দিয়ক। আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখক, যাতে যেতিয়াই মই যিবোৰ ভিডিঅ' আপলোড কৰোঁ তাৰ ন'টিফিকেশ্যন মই সকলোতকৈ আগতে আপোনাৰ মোবাইলত চায়। বন্ধুসকল, প্ৰথম খবৰটিয়ে হৈছে চাহ শ্ৰমিকৰ মজুৰি বৃদ্ধিত স্থগিতাদেশ গুৱাহাটী উচ্চ ন্যায়ালয়ৰ। চাহ শ্ৰমিকৰ মজুৰি বৃদ্ধিত স্থগিতাদেশ গুৱাহাটী উচ্চ ন্যায়ালয়ৰ। অসম চৰকাৰে জাৰি কৰা চাহ শ্ৰমিকৰ মজুৰি বৃদ্ধি প্ৰসংগত মঙলবাৰে গুৱাহাটী উচ্চ ন্যায়ালয়ে হস্তক্ষেপ কৰি স্থগিতাদেশৰ নিৰ্দেশ দিছে। যোৱা 23 ফেব্ৰুৱাৰীত অসম চৰকাৰে চাহ শ্ৰমিকৰ দৈনিক মজুৰি 167 টকাৰ পৰা 50 টকা বৃদ্ধি কৰি 217 টকা কৰিছিল। চৰকাৰৰ এই সিদ্ধান্তৰ বিৰোধিতাত ভাৰতৰ চাহ সংস্থাৰ লগতে আন 17টা চাহ কোম্পানীয়ে তৎকালীনভাৱে গুৱাহাটী উচ্চ ন্যায়ালয়ত আবেদন দাখিল কৰিছিল। আবেদনখনত স্পষ্টভাৱে উল্লেখ কৰিছিল যে মজুৰি বৃদ্ধি প্ৰসংগত ৰাজ্য চৰকাৰে নিম্নতম মজুৰি আইন 1948ৰ ধাৰা 5(1)(ক) আৰু ধাৰা 9ৰ অধীনত প্ৰয়োজন অনুসৰি কোনো সমিতি বা উপসমিতি গঠন কৰা হোৱা নাই। ইফালে অসম চৰকাৰৰ অধিবক্তা ডি মজুমদাৰে এই বিষয়টো সন্দৰ্ভত তাৰিখ বিচৰাত উচ্চ ন্যায়ালয়ে পৰৱৰ্তী শুনানিৰ বাবে 15 মাৰ্চ ধাৰ্য কৰি দিয়ে। পৰৱৰ্তী পৰ্যায়ৰ শুনানি নোহোৱালৈকে 22 ফেব্ৰুৱাৰীত অসম চৰকাৰে ঘোষণা কৰা চাহ শ্ৰমিকৰ দৈনিক মজুৰি বৃদ্ধি কাৰ্যকৰীকৰণ নকৰিবলৈ মঙলবাৰে গুৱাহাটী উচ্চ ন্যায়ালয়ে অন্তৱৰ্তীকালীন ৰায় প্ৰদান কৰে। পৰৱৰ্তী পৰ্যায়ৰ শুনানিতহে এই বিষয়টো সন্দৰ্ভত সকলো কথা স্পষ্ট হৈ পৰাৰ সম্ভাৱনা আছে। বন্ধুসকল, তাৰপিছৰ 2নম্বৰ খবৰটিয়ে হৈছে অসম আৰু পশ্চিমবংগত বিজেপিক ভোট নিদিবলৈ আহ্বান জনাবলৈ আহিব কৃষক নেতাৰ দল। কেন্দ্ৰীয় চৰকাৰৰ 3টা কৃষি আইনৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰা সংযুক্ত কিষাণ মৰ্চাই মঙলবাৰে কয় যে ভোটাৰসকলক কৃষক বিৰোধী বিজেপিক ভোট নিদিব বুলি আহ্বান জনোৱাৰ বাবে পশ্চিমবংগ আৰু অসমলৈ নেতাৰ এটা দল প্ৰেৰণ কৰিব। কৃষক নেতা দলখন পালে এক বিবৃতিত কৈছিল যে 3দিন ধৰি অসম আৰু পশ্চিমবংগত প্ৰচাৰ চলাব। দলটোত তেওঁ আৰু যোগেন্দ্ৰ যাদৱকে ধৰি 4-5 জন লগ থাকিব। পশ্চিমবংগ আৰু অসমত বিধানসভা নিৰ্বাচন 27 মাৰ্চত আৰম্ভ হ'ব। ইফালে কৃষক আন্দোলনত মৃত্যু হোৱা কৃষকৰ সংখ্যা মঙলবাৰে 280 অতিক্ৰম কৰিছে। হাৰিয়ানাৰ জিন্দ জিলাৰ 50 বছৰীয়া কৃষক ৰাধেশ্যাম টিকৰি সীমান্তত শ্বহীদ হৈছিল বুলি বিবৃতিত কয় কৃষক নেতাগৰাকীয়ে। কৃষক সংস্থাটোৱে সোমবাৰে দিল্লী বিশ্ববিদ্যালয়ত শ্ৰমিক অধিকাৰ কৰ্মী নদীপ কৰৰ ওপৰত ABBPৰ দ্বাৰা আক্ৰমণৰ ঘটনাকো গৰিহণা দিয়ে। বন্ধুসকল, তাৰপিছৰ 3নম্বৰ খবৰটিয়ে হৈছে অখিল গগৈৰ প্ৰতিবাদৰ পুৰস্কাৰ। বহু প্ৰাৰ্থীৰ সম্পত্তিৰ তালিকাতকৈও দীঘল অখিল গগৈৰ গোচৰৰ তালিকা। ভাৰতৰ ৰাজনৈতিক ইতিহাসতে নাই এনে নেতা। সাধাৰণতে নেতাই দাখিল কৰা সম্পত্তিৰ তালিকা দীঘল হয়, কিন্তু জনসাধাৰণৰ স্বাৰ্থত আপোচবিহীন সংগ্ৰামেৰে মাত মাতি শাসক পক্ষৰ চক্ৰান্তৰ বলি হোৱা অখিল গগৈ ইয়াৰ ব্যতিক্ৰম। নিৰ্বাচন আয়োগৰ নিৰ্দেশনা অনুসৰি নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিবলগীয়া প্ৰাৰ্থী সন্দৰ্ভত গোচৰ ৰুজু বা আদালতত চলি থাকিলে সেই সন্দৰ্ভত দলে গণমাধ্যমৰ জৰিয়তে সেই তথ্য ৰাজহুৱা কৰিব লাগে। ৰাইজৰ দৃষ্টিগোচৰ হোৱাকৈ এই তথ্যসমূহ উপলব্ধ কৰি থোৱাৰ নিয়ম বান্ধি দিছিল আয়োগে। কা আন্দোলনৰ সময়ত এই জাতিধ্বংসী আইনৰ বিৰুদ্ধে মাত মতাৰ বাবেই চৰকাৰে অখিল গগৈৰ ওপৰত জাপি দিছিল কেইবাটাও গোচৰ। নিৰ্বাচন আয়োগক দিয়া তথ্য অনুসৰি 2010 চনৰ পৰা মনোনয়ন দাখিল কৰা দিনলৈকে অখিল গগৈৰ বিৰুদ্ধে ৰাজ্যৰ বিভিন্ন থানাত ৰুজু হোৱা গোচৰৰ সংখ্যা 50ৰ অধিক হ'ব। চৰকাৰে ষড়যন্ত্ৰ ৰচি অখিল গগৈক কাৰাবন্দী কৰি থোৱা বুলি ইতিমধ্যে চৰ্চা চলি আছে। 2019 বৰ্ষতে অখিল গগৈৰ বিৰুদ্ধে ৰুজু হৈছিল 19টাকৈ গোচৰ। 2020 বৰ্ষতো NIAই ৰুজু কৰিছিল 2টা গোচৰ। 2018 আৰু 2019 বৰ্ষত অখিল গগৈৰ বিৰুদ্ধে ৰুজু হোৱা গোচৰৰ সংখ্যা 3টা। 2016ত তেওঁৰ বিৰুদ্ধে ৰুজু হোৱা গোচৰৰ সংখ্যা আছিল 2টা। 2015 বৰ্ষত 4টাকৈ গোচৰ ৰুজু হৈছিল অখিল গগৈৰ বিৰুদ্ধে। 2010 বৰ্ষৰ পৰা প্ৰতিটো বছৰেই অখিল গগৈৰ বিৰুদ্ধে আছে গোচৰ। নদী বান্ধ, ভূমি পট্টাৰ অধিকাৰ, দুৰ্নীতিৰ বিৰুদ্ধে মাত মাতি আহিছে অখিল গগৈয়ে। ইয়াৰ প্ৰতিশোধস্বৰূপে কৃষক নেতাজনৰ ওপৰত সুযোগ পালে চৰকাৰে জাপি দিয়ে ইটোৰ পিছত সিটো গোচৰ। সেয়েহে এতিয়া নিৰ্বাচন আয়োগৰ নিৰ্দেশ মানি অখিল গগৈয়ে মনোনয়ন দাখিলৰ সময়ত দিয়া তথ্যত আন নেতাই দিয়া সম্পত্তিৰ তালিকাতকৈও দীঘল হৈ গৈছে অখিল গগৈৰ বিৰুদ্ধে থকা গোচৰৰ তালিকা। বন্ধুসকল, তাৰপিছৰ 4নম্বৰ খবৰটিয়ে হৈছে ভাৰতক ইছলামিক ৰাষ্ট্ৰত পৰিণত কৰাৰ হুমকি বদৰুদ্দিন আজমলৰ। উগ্ৰ সাম্প্ৰদায়িক মন্তব্যৰ সংখ্যালঘু লোকসকলৰ ভোট আদায়ৰ চেষ্টা কৰা বদৰুদ্দিন আজমলৰ আন এক চাঞ্চল্যকৰ ভিডিঅ' প্ৰকাশ কৰিছে লিগেল ৰাইটছ অবজাৰ্ভেটৰী নামৰ সংগঠনটোৱে। টুইটযোগে সংগঠনটোৱে প্ৰকাশ কৰা ভিডিঅ'টোত AIUDFৰ সভাপতি তথা সাংসদ বদৰুদ্দিন আজমলে UPAৰ সহযোগত ভাৰতক ইছলামিক দেশ হিচাপে গঢ়ি তুলিব বুলি হুংকাৰ দিছে। ভিডিঅ'টোত বদৰুদ্দিন আজমলে এইদৰে কয় যে এই ভাৰতবৰ্ষত 8 বছৰ মোগলে শাসন কৰিছিল।
এই দেশ ইসলামিক দেশ হব যেতিয়া ইউপিএর সহযোগত মহাগঠবন্ধনৰ চৰকাৰ হব সেই চৰকাৰৰ অগ্নিদান হব ইউডিএফ তেতিয়া দেশত এজনো হিন্দু মানুহ নাথাকিব সকলোকে মুছলমান কৰা হব উল্লেখযোগ্য যে বিধানসভা নিৰ্বাচনৰ প্ৰাক্কলনত সংগঠনটোৱে প্ৰকাশ কৰা বিশেষ ভিডিঅ'টোৱে তাৎপৰ্য বহন কৰিছে কিয়নো অসমত বিধানসভা নিৰ্বাচনত হাহানৰ গতি দখলৰ লক্ষ্যৰে কংগ্ৰেছ আঞ্চলিক গণ মৰ্চা আৰু বাওঁপন্থী দলসমূহৰ সৈতে মিলি এ আই ইউ ডি এফে মহাজোঁট গঠন কৰিছে ইতিমধ্যে নিৰ্বাচনী প্ৰচাৰৰ সময়ত সাংসদ আজমলে উগ্ৰ সাম্প্ৰদায়িক মন্তব্য কৰা পৰিলক্ষিত হৈছে বিজেপি হাহানলৈ আহিলে মছজিদ ভাঙি পেলাব তথা নামাজ পঢ়াত বাধা দিব বুলিও মন্তব্য কৰিছিল বদৰুদ্দিন আজমলে চলাবলে কৌশলে সংখ্যালঘুৰ ভোট আদায়ৰ বাবে আজমলে কৰি অহা এনে মন্তব্যই ৰাজ্যত সাম্প্ৰদায়িক সংঘৰ্ষৰ সৃষ্টি কৰিব বুলিও সচেতন মহলে আশংকা প্ৰকাশ কৰিছে এনে সময়তে লিগেল ৰাইটছ অবজাৰ্ভেটৰীয়ে প্ৰকাশ কৰা চাঞ্চল্যকৰ ভিডিঅ'টোৱে স্বাভাৱিকতে ৰাজ্যবাসীৰ মনত প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে বন্ধুসকল তাৰ পিছৰ পাঁচ নম্বৰ খবৰটিয়ে হৈছে অসমত বিগত চৌব্বিছ ঘণ্টাত পুনৰ বাইছজন লোক আক্ৰান্ত হৈছে মহামাৰী কভিড নাইণ্টিনত অসমত আকৌ বাইছজন লোকৰ দেহত ধৰা পৰিছে কভিড নাইণ্টিন পজিটিভ ৰাজ্যত এই ভাইৰাছত আক্ৰান্ত হোৱা লোকৰ সংখ্যা 2,17,704 বৃদ্ধি পাইছে ৰাজ্যত মঙলবাৰে সুস্থ হয় 15 লোক আৰু মৃত্যু হয় 2 বৰ্তমানলৈকে অসমত আৰোগ্যৰ সংখ্যা 2,14,979 আৰু মৃত্যু হোৱা লোকৰ সংখ্যা 1,096 বৃদ্ধি পাইছে বৰ্তমান চিকিৎসাধীন হৈ আছে 282 ৰোগী বন্ধুসকল তাৰপিছৰ 6 নম্বৰ খবৰটিয়ে হৈছে নাগৰিকত্ব সংশোধনী আইন চমুকৈ কা আন্দোলনত অসমৰ 5 কিশোৰৰ মৃত্যুৰ বাবে অখিল গগৈ জগৰীয়া এই মন্তব্য মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ অসমীয়াৰ বৰঘৰত মিয়া মিউজিয়াম হ'বলৈ আমি নিদিওঁ মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ জন্মস্থান বৰদোৱাত আমি মোগলৰ সভ্যতা সংস্কৃতিৰ বিকাশ হ'বলৈ দিব নোৱাৰোঁ গুৰুজনাৰ পবিত্ৰ ভূমি এই অসমৰ জাতি মাটি ভেটি কৃষ্টি সংস্কৃতি ৰক্ষাৰ বাবে আজিৰ পৰা 5 আগত আমি পণ লৈছিলোঁ আৰু আজিৰ তাৰিখত অসমৰ সৰ্বাংগীন উন্নয়নৰ বাবে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ নেতৃত্বত বিজেপিৰ মিত্ৰজোঁটৰ চৰকাৰখনে কাম কৰিবলৈ সক্ষম হৈছিল মঙলবাৰে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ সমষ্টি মাজুলীত এখন বিশাল দলীয় সভাত অংশগ্ৰহণ কৰি বিত্তমন্ত্ৰী তথা নেডাৰ আহ্বায়ক মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই শংকৰদেৱ মাধৱদেৱ আৰু দামোদৰদেৱক শ্ৰদ্ধা জনাই এইদৰে কয় এক বিশেষ হেলিকপ্টাৰেৰে মঙলবাৰে পুৱা মাজুলীত হেলিপৰ্টত অৱতৰণ কৰাৰ পিছতেই মুখ্যমন্ত্ৰীৰ বিশেষ কৰ্তব্যৰত বিষয়া প্ৰকাশ কাশ্যপে তেখেতক আদৰণি জনোৱাৰ পিছত দলীয় সমৰ্থক হোৱা নেতাৰ আহ্বায়ক হিমন্ত বিশ্ব শৰ্মাই এক বিশাল বাইক ৰেলীৰে গড়মূৰত উপস্থিত হয় উক্ত স্থানৰ পৰা মন্ত্ৰীজনৰ পৰা 1 কিলোমিটাৰ পথ হাজাৰ হাজাৰ দলীয় কৰ্মীক লগত লৈ গড়মূৰ সদৰ মিনি ষ্টেডিয়ামত অনুষ্ঠিত হোৱা বিজেপিৰ এখন বিশাল নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰে মঙলবাৰে নেডাৰ আহ্বায়কগৰাকীয়ে ভাষণ প্ৰসংগত কয় যে আজিৰ পৰা 5 আগৰ মাজুলী আৰু বৰ্তমানৰ মাজুলীৰ মাজত আকাশ পাতাল পাৰ্থক্য আছে মাজুলীবাসীৰ আপোন হৈ পৰা মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালক ভূয়সী প্ৰশংসা কৰি মুখ্যমন্ত্ৰীজন জয়ী হোৱাৰ পিছতে মাজুলীক জিলালৈ উন্নীত কৰা মাজুলীৰ লগত বহুৰ জিলা যাতায়াতৰ উন্নীতি সাধন কৰা মাজুলীৰ ফেৰী সেৱাৰ নৱৰূপ দি অত্যাধুনিক ৰোপেক্স ফেৰী প্ৰদান কৰা এটকা দুৰ্নীতি নোহোৱাকৈ চৰকাৰখনে 5 সময় অতিবাহিত কৰি মাজুলী যোৰহাট আৰু শিৱসাগৰৰ মাজত প্ৰদান কৰা দলঙে মাজুলীৰ যাতায়াতৰ ক্ষেত্ৰত এক নতুন দিগন্তে সূচনা কৰিলে সেই কথা মাজুলীবাসীয়ে আজি মৰ্মে মৰ্মে উপলব্ধি কৰে বুলি মন্তব্য কৰি নেডাৰ আহ্বায়কগৰাকীয়ে কয় এক অভিলেখ সংখ্যক ভোটেৰে সৰ্বানন্দ সোণোৱালক বিজয় কৰি আকৌ এবাৰ মাজুলীক দেশৰ ভিতৰত প্ৰতিষ্ঠা কৰিবলৈ আহ্বান জনাই মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ইয়াৰ পিছতে মন্ত্ৰীজনে কংগ্ৰেছ দলক কটাক্ষ কৰি অসমত মিয়া মিউজিয়াম পাতিব বিচৰা এ আই ইউ ডি এফৰ নেতা বদৰুদ্দিন আজমলক বৰপীৰা পাৰি দিব বিচৰা কাৰ্য অসমৰ সভ্যতা সংস্কৃতি বিনাশ কৰিব বিচৰা কংগ্ৰেছ দলটোক অসমৰ ৰাইজে কোনো কাৰণতে আস্থা আৰু বিশ্বাসত নলয় বুলি মন্তব্য কৰে সাংবাদিকৰ অখিল গগৈ সন্দৰ্ভত সোধা প্ৰশ্নৰ উত্তৰত নেডাৰ আহ্বায়কগৰাকীয়ে কয় যে কা আন্দোলনত 5 কিশোৰৰ মৃত্যু হোৱাৰ বাবে অখিল গগৈ নিজে জগৰীয়া এইবুলি গুৰুত্বপূৰ্ণ মন্তব্য কৰে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই বন্ধুসকল তাৰপিছৰ 7 খবৰটিয়ে হৈছে উত্তৰাখণ্ডৰ নতুন মুখ্যমন্ত্ৰী হ'ল তীৰথ সিং ৰাৱট বিজেপি বিধায়িনী দলে ল'লে সিদ্ধান্ত গাৰোৱালৰ সাংসদ তীৰথ সিং ৰাৱট উত্তৰাখণ্ডৰ নতুন মুখ্যমন্ত্ৰী হিচাপে নিৰ্বাচিত হৈছে বিজেপি বিধায়িনী দলৰ বৈঠকত তেওঁক নতুন নেতা হিচাপে নিৰ্বাচিত কৰা হয় বিগত কেইদিন ধৰি চলি থকা ৰাজনৈতিক উত্থান পতনৰ মাজতে মঙলবাৰে সন্ধিয়া ত্ৰিবেন্দ্ৰ সিং ৰাৱটে ৰাজ্যপাল বেবী ৰাণী মৌৰ্যক নিজৰ পদত্যাগ পত্ৰ অৰ্পণ কৰিছিল বুধবাৰে পুৱা বিজেপিৰ ৰাজ্যিক কাৰ্যালয়ত আহ্বান কৰা বিধায়কসকলৰ বৈঠকত নতুন মুখ্যমন্ত্ৰী হিচাপে তীৰথ সিং ৰাৱটৰ নাম নিশ্চিত কৰা হয় উক্ত বৈঠকত ছত্তীশগড়ৰ প্ৰাক্তন মুখ্যমন্ত্ৰী ৰমন সিং ৰমেশ পখৰিয়ালৰ উপৰিও ত্ৰিবেন্দ্ৰ সিং ৰাৱট ৰাজ্যিক বিজেপিৰ সভাপতি বংশীধৰ ভকত দুষ্যন্ত কুমাৰ গৌতমকে ধৰি ৰাজ্যখনৰ বহুকেইগৰাকী সাংসদ তথা বিধায়ক উপস্থিত থাকে
Tirot Singh Rao, 2013 February, 2015 December, Uttarakhand BJP Rajya Sabhapati asil. The Sobatakhalor Prakton Bidhayok, Aru Bortoman BJP Rashtriya Sampadak Hoar Logote, Garhwal Lok Sabhar Sangsad. Tirot Singh Rao, 2000 Barshot, Navagathita Uttarakhandor Prathomgoraki Shikshamontri asil. Tar Pichot 2007 Sonot Teo, Uttarakhandor Rajyik Sadharan Sampadak Nirbachit Hoy. ইয়াৰ পূৰ্বে 1983 পৰা 1988 চনলৈকে তিৰথ সিং ৰাওত ৰাষ্ট্ৰীয় স্বয়ংসেৱক সংঘৰ প্ৰচাৰক আছিল বন্ধুসকল তাৰ পিছত 8 নম্বৰ খবৰটিয়ে হৈছে মোদী অমিত শাহৰ লগতে বিজেপিৰ 40 গৰাকীক ষ্টাৰ কেম্পেইনৰ প্ৰচাৰ চলাব অসমত সমাগত অসম বিধানসভা নিৰ্বাচনত বিজেপিৰ প্ৰচাৰৰ বাবে অসমলৈ আহিব প্ৰায় 40 গৰাকীক ষ্টাৰ কেম্পেইনৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শাহ বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডাৰ লগতে 40 গৰাকী ষ্টাৰ কেম্পেইনৰে বিজেপিৰ হৈ সমগ্ৰ অসমতে প্ৰচাৰ চলাব কেন্দ্ৰীয় মন্ত্ৰী স্মৃতি ইৰাণী মুখতাৰ আব্বাস নাকভি বিহাৰৰ মন্ত্ৰী সৈয়দ শাহনৱাজ হুছেইন উত্তৰ প্ৰদেশৰ মুখ্যমন্ত্ৰী যোগী আদিত্যনাথ মধ্যপ্ৰদেশৰ মুখ্যমন্ত্ৰী শিৱৰাজ সিং চৌহান মণিপুৰৰ মুখ্যমন্ত্ৰী এন বীৰেন সিং আৰু অৰুণাচল প্ৰদেশৰ মুখ্যমন্ত্ৰী পেমা খাণ্ডুকো বিজেপিৰ হৈ প্ৰচাৰ কৰা দেখা যাব বিজেপিৰ উপসভাপতি বজন্ত পাণ্ডা অসমৰ নিৰ্বাচনী প্ৰভাৰী তথা কেন্দ্ৰীয় গৃহমন্ত্ৰী নৰেন্দ্ৰ সিং টোমাৰ আৰু সহপ্ৰভাৰী জিতেন্দ্ৰ সিঙো অসমত প্ৰচাৰ চলোৱাৰ লগতে ভোজপুৰী অভিনেতা মনোজ তিৱাৰী আৰু ৰবি কিষাণেও দলৰ প্ৰাৰ্থীসকলৰ বাবে প্ৰচাৰ কৰাৰ দায়িত্বত থাকিব বন্ধুসকল তাৰ পিছত 9 নম্বৰ খবৰটিয়ে হৈছে নিৰ্বাচন আয়োগৰ গুৰুত্বপূৰ্ণ সিদ্ধান্ত অত্যাৱশ্যকীয় সেৱাত জড়িত লোকসকলৰ লগতে সংবাদ মাধ্যমৰ লোকলৈ এইবাৰ পষ্টেল বেলেটৰ সুবিধা প্ৰদান কৰিছে অত্যাৱশ্যকীয় সেৱাৰ সৈতে জড়িত বিষয়া কৰ্মচাৰীসকলৰ লগতে ভাৰতৰ নিৰ্বাচন আয়োগে এইবাৰ স্বীকৃতিপ্ৰাপ্ত সংবাদ মাধ্যমৰ সৈতে জড়িত ব্যক্তিসকলক তেওঁলোকৰ ভোটাধিকাৰ সাব্যস্ত কৰাত সহায়ক হোৱাকৈ পষ্টেল বেলেটৰ সুবিধা প্ৰদান কৰিছে জনপ্ৰতিনিধি আইন 1951ৰ 60 ধাৰা দফা চিৰ অধীনত নিৰ্বাচন আয়োগে জাৰি কৰা অধিসূচনা অনুসৰি বিমান পৰিবহণ স্বাস্থ্যকৰ্মী অসম ৰাজ্যিক পৰিবহণ নিগম দীৰ্ঘ দূৰত্বৰ সেৱাৰ সৈতে জড়িত বিষয়া কৰ্মচাৰীসকল অগ্নি নিৰ্বাপক সেৱা যান বাহন আৰক্ষী এম্বুলেন্স সেৱা জাহাজ পৰিবহণৰ বিষয়া কৰ্মচাৰীসকলৰ লগতে ভাৰতৰ নিৰ্বাচন আয়োগৰ স্বীকৃতিপ্ৰাপ্ত যিসকল সাংবাদিক ভোটগ্ৰহণৰ দিনা সংবাদ সেৱাত নিয়োজিত হৈ থাকিব তেওঁলোকক জৰুৰী সেৱাত অন্তৰ্ভুক্ত কৰি পষ্টেল বেলেটৰ সুবিধা প্ৰদান কৰা হৈছে পষ্টেল বেলেটৰ সুবিধা প্ৰদান কৰিবলৈ সংশ্লিষ্ট বিভাগসমূহক নডেল বিষয়া মনোনীত কৰিবলৈ পৰামৰ্শ আগবঢ়ায় নিৰ্বাচন আয়োগে এই নডেল বিষয়াগৰাকীয়ে ভোটদাতাসকলক পষ্টেল বেলেটৰ বিষয়ে অৱগত কৰোৱাব লাগিব